গীত শুনা মন আছেনে নে বিহু গাবই লাগিব অকণ গীত অকণ গালেও পাৰোনে গীত গাব পাৰিনে অলপ হাত দাঙি দিয়কচোন যোনে গীত শুনিব মন অকণমান আগতে দিলে আৰু গাব পাৰিলো এই কথাটোয়ে বুজি নাপায় মানুহ যি নহওক কমকে হলো চক বিহু দেখিছেনে হাঁহিছে গান গাব নোৱাৰি যি নহওক আহ মানুহবিলাকে হাঁহাবোৰ এৰি দিব নালাগে হাঁহি থাকিব লাগে গীতটা আছে মোৰ বহুত আগৰ ইপচনে লিখা বৰ ধুনীয়া গীতটা আছে i do যে কুধৰু ৰাস্তা

কেনেকুৱাচোন ভাবি তৰা এখেতি চাবি কেনেকুৱাচোন ভাবি আচ্ছা যিহেতু কিছুমান গান লৈ আছো কিছুমান অনুৰোধো আছিলে গতিকে বিহু যোৱাৰ আগতে দুটামান গীত গাই লওঁ যদি আপোনালোকে অনুমতি দিয়ে সেইকাৰণে মই কৈ থাকোঁ সোনকালে দিলে গীত গাব পাৰি নহ'লে লাষ্টৰ ফালে বিহু বলিয়া হৈ যায় ৰাইজ বহুত প্ৰেমৰ মানুহ আছেতো ইয়াত গতিকে আমি এটা এটা গীত গাব লৈছো এটা গীত এটা পুৰণা এজন শিল্পী মোৰ খুব মৰমৰ মোৰ অন্তৰৰ আমাৰ সকলোৰে আৰু গীটাৰ লৈ গোৱা মানুহ তেওঁ গতিকে মোৰ আৰু ভাল লাগে এটা জয়ন্ত হাজৰিকাই গীতটা সোঁৱৰিব লৈছোঁ আমি সেইদিনা গাওঁতে বহুতে ভাল পাইছে বহুতে অনুৰোধ কৰিছে মই জানো ইয়াত বহি বিহু বলীয়া ৰাইজ বিহুৰে বলিয়া কৰি পেলাম কিন্তু অকণমান দেৰি দুটামান প্ৰেমৰ গীত গাব লৈছোঁ এইটো তেওঁ সোঁৱৰি পেলাই এটা ট্ৰিবিউট দিব খুজিছোঁ জয়ন্ত দাক আমি কলেজৰ দিনত যেনেকৈ গাইছিলোঁ গীটাৰ লৈ আৰু গীটাৰৰ গীত কাৰণে গীটাৰ ধৰণে গাব লৈছোঁ আকৌ বাৰে বাৰে কৈছোঁ সোনকালে দিলে গীত গাব পাৰি কিছুমান মানুহ খালী উৎপাত কৰিব ভাল পায় আৰু আমাৰ দাদাহঁতে আৰু অকণমান সেইকাৰণে কৈছে আৰু হ'ব দিয়া বিহু গাই দিবা বুলি কৈছে বিহু গাই তিনি দুটামান গীত গাই লওঁ আমাৰ কিবা এটা টেকনিকেল ঘটিছে mm you -hmm. Yeah. yeah. Ek hi koli la, bata hai khudi se.